नमस्कार সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছো। আশা কৰিছো সকলো বহুত বেছি ভালে আছে আৰু মোৰো ভালে বাৰু। আজি হৈছে পোহৰৰ উৎসৱ দীপাৱলী। যিহেতুকে ৰামচন্দ্ৰই 14 বছৰ বনবাস কাটি ঘৰলৈ যেতিয়া উভতি আহে তেতিয়া এই উৎসৱভাগ পালন কৰা হয় আৰু আমি সকলোৱে এই উৎসৱভাগ বহুত উলহ মালহেৰে পালন কৰোঁ। সেয়েহে মোৰ ফালৰ পৰা আৰু মোৰ পৰিয়ালৰ ফালৰ পৰা আপোনালোক সকলোকে দীপাৱলী বহুত বহুত শুভেচ্ছা জনালোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে যে জীৱনলৈ সুখ শান্তি কৰি আহে আৰু এই চাকিৰ পোহৰে আমাৰ যিবোৰ কৰোণা মহামাৰীৰ দৰে এটা ৰূপ আমাৰ গোটেই সমগ্ৰ ভাৰতবৰ্ষতে গোটেই বিশ্ব ব্ৰহ্মাণ্ডতে আমাক যেনেধৰণে আমাক এনে শাস্তি দিয়াৰ দৰে হৈছে, বহুতক আমি হেৰুৱাবলগীয়া হৈছে, তেওঁলোকৰ আত্মাৰ সৎগতি জনাইছোঁ। আৰু আজি এই দিনটোতে যে সকলোৰে জীৱনলৈ সুখ শান্তি ঘূৰি আহে, এই চাকিৰ পোহৰৰে মমৰ পোহৰে সকলো জীৱনটো যে ৰঙীন হয়, আকৌ সেই আগৰ দিনবোৰৰ দৰে যে আমি ওলাই সোমাই ঘূৰি ফুৰিব পাৰোঁ, সকলো ফাৰ ফূৰ্তি কৰিব পাৰোঁ, উৎসৱ পাতিব পাৰোঁ, তাৰে কামনা কৰিছোঁ ভগৱানৰ ওচৰত। আৰু আপোনালোকে আজি সকলোৱে নিজৰ যিখিনি নিয়ম মানি চলিব লাগে সেই নিয়ম মানি চলিয়ে আপোনালোকে আজি এই উৎসৱভাগ পালন কৰিব বুলি আশা কৰিছোঁ। আকৌ মই শেষবাৰ কৈছোঁ হেপ্পী দেৱালী সকলোকে আৰু মোৰ ফালৰ পৰা মোৰ পৰিয়ালৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা জনালোঁ। আৰু আজিলৈ আহিছোঁ তেতিয়াহ'লে সকলো উৎসৱভাগ ভালকৈ পালন কৰক আৰু সকলোৱে জীৱনটো যে ৰঙীন হৈ পৰে মই তাৰে কামনা কৰিছোঁ। তেতিয়াহ'লে আজিলৈ আহিছোঁ, বাই বাই।